बाघजानर करुण घटनार शोक एतियाओ सर्वत्रे विराजमान। এই দুর্যোগত চিরদিনলৈ হেৰাই গল দুগৰাকী অগ্নিনিৰ্বাপক বাহিনী কৰ্মী। ৰাইজৰ সুৰক্ষাৰ বাবে গৈ প্ৰাণ হেৰুৱালে দুৰ্লভ গগৈ আৰু তিখেশ্বৰ গোহাঁয়ে। প্ৰতিভাৱান খেলুৱৈ দুৰ্লভ গগৈক হেৰুৱাই এতিয়া ম্ৰিয়মান নামৰূপবাসী, কিয়নো নামৰূপৰ সামাজিক সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত আছিল দুৰ্লভ গগৈ। কেৱল ফুটবলেই নহয়, তেও ওতপ্রোতভাবে জড়িত আছিল বিহু হুঁচৰিৰ হৈতেও। নামৰূপৰ বসন্ত জাননী বিহু হুঁচৰি দলৰ প্ৰযোজক তথা সভাপতি আছিল প্ৰয়াত দুৰ্লভ গগৈ। তেওঁৰ প্ৰচেষ্টাত 2008 চনতে নামৰূপ টাই কৃষ্টি কেন্দ্ৰৰ পৰাই এই হুঁচৰি দলটোৱে পাতনি মেলিছিল। প্ৰতি বছৰে দুৰ্লভ গগৈৰ নেতৃত্বতেই দলটোৱে প্ৰদৰ্শন কৰি আহিছে বিহু হুঁচৰি। কিন্তু এইবেলি মহামাৰী কৰোণা ভাইৰাছৰ সন্ত্ৰাসৰ বাবে হোৱা লকডাউনৰ ফলত সেয়া সম্ভৱ হৈ নুঠিল আৰু সেয়াই শেষ। বিগত বছৰবোৰত নেতৃত্ব দি অহা দুৰ্লভ গগৈক হেৰুৱাই এতিয়া শোকত ভাগি পৰিছে হুঁচৰি দলটোৰ প্ৰতিগৰাকী শিল্পী। শনিবাৰে বসন্ত জাননী হুঁচৰি দলটোৱে নামৰূপৰ টাই কৃষ্টি কেন্দ্ৰত আৰু সোণাৰী তিনিআলিৰ সমীপত টাই আহোমৰ পৰম্পৰাগত ৰীতি নীতিৰে দুৰ্লভ গগৈৰ আত্মাৰ চিৰশান্তিৰ কামনাৰে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনায়। ইতিমধ্যে সকলোৱে নিউজতে হওক বা ছ'চিয়েল মিডিয়াৰ জৰিয়তেই হওক সকলোৱে জ্ঞাত যে বাঘজান অগ্নিকাণ্ডত নামৰূপৰ দুৰ্লভ গগৈ ডাঙৰীয়াই সমাজৰ হকে নিজকেই বিসৰ্জন দিলে। তেওঁ আমাৰ নামৰূপ বসন্ত জাননী হুঁচৰি দলৰ সভাপতি আৰু প্ৰযোজক আছিল। অকল বিষয় বুলিয়েই নহয়, সুনাম অৰ্জন কৰা এজন ভাল পাৰদৰ্শিতা প্ৰতিভাৱান সম্পন্ন ফুটবল খেলুৱৈ আছিল। বসন্ত জাননী হুঁচৰি দলটোৰ বিগত বছৰকেইটা ধৰে এই বছৰো তেখেতৰ ছত্ৰছায়াতেই বিহু প্ৰদৰ্শন কৰাৰ যোজা চলাই থকা হৈছিল, কিন্তু সেয়া কৰোণা মহামাৰীৰ কাৰণে সম্ভৱ হৈ নুঠিল। এতিয়া তেখেতৰ স্মৃতি আনিহে আমাৰ দলটোক বৰ বেছিকৈ আমনি কৰিছে। সকলোৱে আমি ভাঙি পৰিছোঁ, কোনোদিন নভবা এটা ঘটনা হঠাতে সংঘটিত হৈ গ'ল। আমি খুৰাতাৰ ওচৰত জন্মিং বিচাৰিছোঁ যাতে তেখেত য'তে আছে ভালে কুশলে ৰাখে। হুঁচৰি দলটোৱে নিহত দুয়োগৰাকী অগ্নিনিৰ্বাপক বাহিনীৰ কৰ্মী আৰু বাঘজানৰ ক্ষতিগ্ৰস্ত প্ৰতিটো পৰিয়ালৰ ব্যৱস্থা গ্ৰহণৰ বাবে চৰকাৰ তথা অইল ইণ্ডিয়া লিমিটেডৰ ওচৰত দাবী জনায়। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।